নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আগৰ ভিডিঅ'কেইটাৰ নিচিনা কৈ আজিও মই ক্লাছ নাইনৰ এডভান্স মেথছৰ ইনইকুৱেলিটি টপিকটো ডিছকাছ কৰিবলৈ চেষ্টা কৰিম। তাৰ মই পোনপ্ৰথমে চেপ্টাৰটো যোৱাৰ আগতে তোমালোকে নিশ্চয় পাইছা বাস্তৱ সংখ্যা, বাস্তৱ সংখ্যা 0, 1, 2, 3, 4 এইখিনি কথা তোমালোকে ক্লাছ এইটো পাইছা আৰু ক্লাছ নাইনৰ প্ৰথম চেপ্টাৰটো পাইছা জেনেৰেল মেথছৰ, ঠিক আছে। সেই কথাটোৰে আগ ধৰি আমাৰ যিটো ইনইকুৱেলিটিৰ ট্ৰিগনোমেট্ৰিক প্ৰিন্সিপল অৰ্থাৎ তিনিটা কেটেগৰীৰ সৃষ্টি কৰিছে, কেনেকে ই এই যে ৰিয়েল নাম্বাৰ যদি এইটো এটা বাস্তৱ সংখ্যা হয় তেনেহ'লে আমি নম্বৰ ওৱান এ গ্ৰেটাৰ দেন জিৰ' অৰ্থাৎ এইটো যদি এইটো চাইডত থাকে এ, আমাৰ এ সংখ্যাটো যদি জিৰ'ৰ পৰা এইটো চাইডত থাকে তেনেহ'লে নিশ্চয় সি জিৰ'তকৈ ডাঙৰ হ'ব। ঠিক তেনেদৰে নাম্বাৰ টু এ লেছ দেন জিৰ' যদি এইটো চাইডত থাকে সি নিশ্চয় জিৰ'তকৈ সৰু হ'ব। আৰু তিনি নম্বৰ কণ্ডিশ্যনটো কি হ'ব, এ ইকুৱেল টু জিৰ' অৰ্থাৎ এইটো যদি ইয়াত থাকে আল্টিমেটলি এৰ মানটো জিৰ' হৈ যাব। গতিকে ট্ৰিগনোমেট্ৰিক থিয়ৰেমত ট্ৰিগনোমেট্ৰিক প্ৰিন্সিপল হৈছে এইকেইটা, এইটো হৈছে বেচিক কনচেপ্ট অফ ইনইকুৱেলিটি। এইকেইটা ইউজ কৰি বাকীবিলাক আমাৰ কৰি থকা যাব, ঠিক আছে। এতিয়া কওঁ, এতিয়া মই ইনইকুৱেলিটিৰ ডেফিনেশ্যন, তাৰ আগতে আৰু এটা কথা কৈ লওঁ যে চবৰে যিহেতু আমি ইণ্টিজাৰৰ ক্লজাৰ প্ৰপাৰ্টি আছে, ৰিয়েল নাম্বাৰৰ ক্লজাৰ প্ৰপাৰ্টি আছে, ইয়াতো কি তুমি লোৱা এ আৰু বি যদি দুটা ৰিয়েল নাম্বাৰ গ্ৰেটাৰ দেন জিৰ' আমি চব পাইছিলোঁ নহয়, তেনেহ'লে কি হ'ব আল্টিমেটলি তুমি যদি এ প্লাছ বি কৰা সি নিশ্চয় জিৰ'তকৈ ডাঙৰ হ'ব আৰু এ বিও মাল্টিপ্লাই কৰিলে ইও জিৰ'তকৈ ডাঙৰ হ'ব। এইটো ইয়াৰ মা আমাৰ এইটো হ'ল ইয়াৰ ইনইকুৱেলিটিজৰ এটা ক্লোজাৰ প্ৰপাৰ্টি। তাৰপৰা যদি ডেফিনেশ্যন ডেফিনেশ্যন যদি তোমাক ডেফিনেশ্যন দিব দিয়ে ইনইকুৱেলিটিৰ এ এণ্ড দেখিবা এ এণ্ড বি টু এ এণ্ড বি টু ৰিয়েল নম্বৰ, ইয়াত কি আৰু কি কোৱা হৈছে এ আৰু বি দুটা বাস্তৱ সংখ্যা য'ত নম্বৰ কি হ'ব পাৰে এ ইজ গ্ৰেটাৰ দেন বি, অৰ্থাৎ কি চিম্বলিকেলি যদি লেখো এ ইজ গ্ৰেটাৰ দেন বি তাৰ মানে কি ইফ এ মাইনাছ বি গ্ৰেটাৰ দেন জিৰ', এইটোতো ফাৰ্ষ্ট ডিভিজন ডেফিনেশ্যন কি ক'লা এ আৰু বি যদি দুটা ৰিয়েল নাম্বাৰ হয় আৰু এইটো বিতকৈ ডাঙৰ হয় এইজ গ্ৰেটাৰ দেন বি, ইয়ালৈ আমি জানো তেন্তে আমি কেনেকৈ লিখিব পাৰোঁ এ মাইনাছ বি গ্ৰেটাৰ দেন জিৰ', আল্টিমেটলি আমি বিটো এইটো যেতিয়া লৈ আহিব পাৰোঁ এ মাইনাছ বি গ্ৰেটাৰ দেন জিৰ', এইটো ডেফিনেশ্যন। তাৰপিছত দুই নম্বৰটোতো কি হ'ব এইটো ইনইকুৱেলিটিটো তাৰমানে এইটো কাম কৰিব পাৰি, আমি এনে ইকুৱেশ্যনটোতো সেইটো কাম কৰিছিলোৱে মানে ইনইকুৱেলিটিটো সেইটো প্ৰপাৰ্টি ইউজ কৰিব পাৰি। তাৰপিছত দুই নম্বৰ এ ইজ স্মলাৰ দেন বি, অৰ্থাৎ কেনেকৈ এ ইজ স্মলাৰ দেন বি ইফ ইয়াতে এ মাইনাছ বি লেছ দেন জিৰ', এইটো হ'ল গ্ৰেটাৰ দেন হ'লে আৰু এইটো হ'ল আমাৰ লেছ দেন হ'লে আমি সেই বস্তুটো লিখিব পাৰোঁ। তাৰপিছত নেক্সট আমি কেটেগৰিজ পালোঁ, তাৰপিছত ডেফিনেশ্যন পালোঁ, ইয়াৰ পিছত আমি ইনইকুৱেলিটিজৰ কেইটামান প্ৰপাৰ্টি পাম, প্ৰপাৰ্টি ইনইকুৱেলিটিৰ কিবা কিবি নহয় প্ৰপাৰ্টি আমাৰ থাকিব। ইয়াৰ প্ৰথম প্ৰপাৰ্টিটো কি দিছে, প্ৰথম প্ৰপাৰ্টিটো দিছে যে থিয়ৰেম হিচাপত দিছে এইটো ইফ এ এণ্ড বি
number. Right, then I'm going to put some definition. Definition three for the other legacy. What is animal life? Theorem is over. Theorem 1, 2. He said, if A and B real number there, here one statement is true. Or her, hoy A to Bitco Dabar, Nohoy A B Homan, or Nohoy B less than A. প্রথম প্রপার্টিটো কি ইনইকুয়ালিটিজত যদি ইফ এ এন্ড বি টু রিয়েল নাম্বার দেন এ মাইট মে বি গ্রেটার দেন বি মে বি এ ইকুয়াল টু বি বি সরি এ লেস দেন বি ইয়ারে এটা সময় যিকোনো এটা কন্ডিশনে হব এই কথাটো এই প্রপার্টিটো সোমাই আছে তার পিছত আগু যদি যাও আমি নেক্সট প্রপার্টিটো কি কৈছে ট্রানজিটিভিটি নাম্বার টু থিওরিয়াম হিসাবত আৰু নাম্বার টু ইফ এ বি এন্ড সি টু রিয়েল নাম্বার থ্রি রিয়েল নাম্বার মানে এনেকে আছে এ বি সি থ্রি রিয়েল নাম্বার চাবা তার ভিতৰত যদি A to greater than B, B greater than C হয় তেতিয়া এইবিলাক আমি কি আগতে আমি জানো কিবা কিবি পাইছো কিন্তু ইনইকুয়ালিটি চেপ্টাৰত হিচাপত এইটো আমাৰ প্ৰপাৰ্টি সোমাই গ'ল যে ইফ A greater than B, B greater than C তেনেহ'লে কি দেখাব লাগে তেনেহ'লে দেন A greater than C এইটো থিয়ৰম বহুত চাবা কেনেকুৱাকৈ আহে প্ৰথম ডেফিনেশ্যন মতে কি কৈছিল যদি এ গ্ৰেটাৰ দেন বি হয় ইফ এ গ্ৰেটাৰ দেন বি ইফ কাৰণটো কি হ'ব এ মাইনাছ বি ইকুৱেল টু জিৰ' যদিহে এ মাইনাছ বি গ্ৰেটাৰ দেন জিৰ' হয় তেনেহ'লে এ বি এ গ্ৰেটাৰ দেন বি ইয়াত এ গ্ৰেটাৰ দেন বি দি আছে তাৰমানে এ মাইনাছ বি গ্ৰেটাৰ দেন জিৰ' এগেইন আকৌ চোৱা এ গ্ৰেটাৰ বি গ্ৰেটাৰ দেন চি অৰ্থাৎ বি বি গ্ৰেটাৰ দেন চি ইফ বি মাইনাছ চি বি মাইনাছ চি ইজ গ্ৰেটাৰ দেন জিৰ' অৰ্থাৎ আমি কি তলে দুটা নাম্বাৰ ওৱান এইটো নাম্বাৰ যদি টু কৰি দিওঁ মই তেনেহ'লে এইটো কি এটা গ্ৰেটাৰ দেন জিৰ' এইটো ৰিয়েল সংখ্যা এইটো এটা ৰিয়েল সংখ্যা এইটোৱে যোগ কৰা চব এ মাইনাছ বি প্লাছ বি মাইনাছ চি এইটো ক্লোজাৰ প্ৰপাৰ্টিছ মই ইয়াত কি কৈছিলোঁ এ গ্ৰেটাৰ দেন বি A greater than 0 or B greater than 0 0 হয় তেনে আলটিমেটলি A plus B greater than 0 গতিকে এই বস্তুটো greater than 0 এই বস্তুটো greater than 0 হওয়ার লগে লগে A minus C greater than 0 যদি A minus C greater than 0 দেন কি লিখতে হবে A greater than 0 এটো হচ্ছে আমার থিওরিটিক্যালি প্রুফ এনে আমি জানো A greater than B হলে B greater than C আলটিমেটলি A greater than 0 কিন্তু আমি এইটো থিওরিটিক্যালি প্রুফ করব তাহলে এ মাইনাস সি গ্রেটার দেন জিরো তাহলে দেন কি হবে এ ইজ গ্রেটার দেন সি ঠিক আছে তার পিছৰ প্রপার্টি আৰু বা আছে এডিশন এটো ট্রানজিটিভ পালো তারপর এডিশন প্রপার্টি মানে কি যদি দুটা একে কথা থিওরিয়াম 3 একে কথা যদি সোয়া এ বি আর সি এটা রিয়েল নাম্বার ঠিক আছে ইয়াত কোনো ৰিয়েল নাম্বাৰ বুলি ধৰা হয় তাৰ এ গ্ৰেটাৰ দেন বি দেন এ প্লাছ চি গ্ৰেটাৰ দেন বি প্লাছ চি এইটো তাৰমানে এটা প্ৰপাৰ্টি ইনইকুৱেলিটিজত যিটো বেচিক কনচেপ্ট আমি ষ্টাডি কৰি আছোঁ এইটো এটা তাৰ ভিতৰত সোমাই গ'ল প্ৰপাৰ্টি তাৰপিছত ইয়াৰ প্ৰুফটো কেনেকুৱা হ'ব তোমাৰ চাবা প্ৰুফটো কেনেকুৱা হ'ব এ গ্ৰেটাৰ দেন বি then a plus c greater than b plus c here কি দিয়া আছে a greater than b so a greater than b আর a এটু হয় আর এটু হয় a minus c greater than b minus c সবাব তাহলে আমি কি করব বলো এইটোৰ পৰা এইটো মাইনাছ কৰি দিয়াচোন কি আহিছা এইটোৰ পৰা এইটো নতুবা
a2 by a2 minus square root की ऐसा इधर की दिया ऐसे for any real number for any real number c a2 we get and keep out a plus c minus b plus a होता a plus c minus b plus c इतु मने जो भी हो इतु क्या बोले लोयले इक्वल टू बी आर a plus c b minus c तब मने क्या c c c c क्या की जावा a minus b से की जावा ठीक है सर इतु c minus जो a minus c और a minus c इतु की हो ये तारे a minus c ये तारे zero therefore हम की लिख लो करो a plus c इतु इतु मने इतु इतु मने गेटर देन जीरो बुटी के a plus c गेटर देन b plus c ठीक चंदले इतु इतु अमी प्रूफ करवा बोल क्या चाहता सो a b c चिमिता रियल नंबर ना बुटी के रियल नंबर और इतु अब की सिर्फ a minus c गेटर देन जीरो और a गेटर देन c बुली अमी पालू a minus c के कारण है कितना देन जीरो बट a plus c के कारण है b plus c ये अलग रिलेटेड जो आरो से विद्यमान प्रॉपर्टी आज तो हम नेक्स्ट क्लास तुम लोग पे जो डिस्कस करने बोले मैं चेष्टा करें बट आज के क्लास तो कहने को अलग ही जमाबा अलग होते हैं तुम लोग पर फ्रेंड ग्रुप को ये क्लास को विषय शेयर करिएगा जाते मैं नेक्स्ट आपको भिडियो भाग बनाब पारो गति के चेनेल तो सबसक्राइब कर और जो जो चला सकते मोर फल थैंक यू आज हम